মৌসুমী কোট, মৌসুমী গগৈ এসপ্তাহ ধৰি নিৰুদ্দেশ। শিৱসাগৰৰ পৰা ডিব্ৰুগড় অভিমুখে এখন ট্ৰেভেলাৰত উঠিছিল, আঠবাটতেই নাইকিয়া হৈ পৰে। কৰ্মসূত্ৰে ডিগবৈত থকা স্বামীয়ে জানিবলৈ দিয়া মতে তেওঁৰ পত্নী 30 ছেপ্টেম্বৰ শনিবাৰে প্ৰায় 3:30 বজাত ট্ৰেভেলাৰত উঠি স্বামীৰ কাষলৈ গৈ আছিল, কিন্তু তাৰ পিছৰে পৰা মহিলাগৰাকীৰ কোনো খবৰ নাইকিয়া হৈ পৰে। মোৰ মানে মিছেছ আজি 5 দিন ধৰি মানে নিৰুদ্দেশ হৈ আছে। মোৰ দুটা ল'ৰা মানে এটা মানে 7 বছৰ আৰু এটা 13 বছৰ ল'ৰা থাকি গৈছে, আৰু কিবা যদি তেওঁ কোনোবা কাৰোবাৰ কিবা হেৰি হৈছে মানে খবৰ দিয়ক মোক। আৰু মোৰ লগত কথা পাতিয়ে তেওঁ ওলাই গৈছিলে, ধৰক মোৰ ওচৰলৈকে গৈছিলে, মই ডিগবৈত থাকোঁ। এতিয়া মোৰ মতে তেওঁ মোৰ ওচৰলৈ গৈ আছিলে, মানে আমি একেলগে তাত থাকিম বুলি গৈ আছিলে, ল'ৰা ছুটি আছিলে স্কুল। এতিয়া তাৰপিছৰ পৰাই ফোনটো অফ হ'ল, পোৱা নাই একো গাড়ীত উঠাবৰ। জি এছ চাৰিআলি বা আপোনাৰ ট্ৰেভেলাৰত উঠিছিলে, ট্ৰেভেলাৰত উঠাৰ পৰাই অলপ পাছৰ পৰাই মানে আপোনাৰ ফোনটো অফ হৈ গ'ল, মানে এতিয়ালৈকে একো সন্ধানেই পোৱা নাই। কিয় নিতৌ ঘটিবলৈ লৈছে এনে ঘটনা? 13 বছৰীয়া আৰু 6 বছৰীয়া দুই সন্তানে মাতৃক বিচাৰি হাহাকাৰ কৰিছে, স্বামী তথা পৰিয়ালে মৌসুমীক বিচাৰি হাবাথুৰি খাইছে। যদিও ক'ৰবাত আছেগৈ, ঘূৰি আহক, যদি মোৰ কিবা ভুল হৈছিলে বা আমাৰ মাজত যদি কিবা ভুল বুজাবুজি হৈছিলে তেতিয়াও আহক, লাগিলে মই মাফ খুজিছোঁ, বা কিবা এটা হৈছিলে যদি আমাৰ মাজত সেইখিনিও ঘূৰি আহক। দুটা ল'ৰা আছে যিহেতু, আৰু তেওঁ মোৰ লগত কথা পাতিয়ে গৈছে, যিহেতু মোৰ লগত মোৰ ওচৰলৈকে গৈ আছে বা কাৰোবাৰ লগত গৈছে বুলিও একো সন্দেহো নাই, যাতে য'তে কিবা এটা মানে যদি কিবা এটা হৈছেও তেওঁ ঘূৰি আহক মানে ল'ৰাকেইটা মোক ওলাই চাই। যদি কোনো চিনাকি লোকে মৌসুমী গগৈৰ খবৰ লাভ কৰে বা সন্ধান পায় তেন্তে শীঘ্ৰে পৰিয়ালটোক যাতে খবৰ দিয়ে। শিৱসাগৰৰ পৰা সঞ্জীৱ পাৰিকৰ ৰিপৰ্ট, টাইম 8।